আজি আমি সৰুপথাৰ চহৰত স্বচ্ছ ভাৰত অভিযানৰ চাফাই অভিযান আমি কৰিছোঁ আৰু খুব ভাল লাগিছে এইকাৰণে যে সৰুপথাৰ নগৰৰ সকলোবিলাক ৰাইজে ইয়াত ওলাই আহিছে বিশেষকৈ আইসকল মহিলাসকল তেখেতসকলে নগৰখন পৰিষ্কাৰ কৰিবলৈ যেনেদৰে আজি ওলাই আহিছে কেইবাশ মহিলা যেনেকৈ ওলাই আহিছে ই আমাক উৎসাহিত কৰিছে আৰু সৰুপথাৰ বৰপথাৰ এই দুয়োখন নগৰৰ লগতে সমগ্ৰ সমষ্টিটোক আমি প্লাষ্টিক মুক্ত কৰাৰ এটা অভিযান এক তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ দ্বাৰা আমি সেই কথাৰো এটা সজাগতা সৃষ্টি কৰিব বিচাৰিছোঁ আমি আশা কৰিছোঁ যে আহি থকা দিনবিলাকত আমি সৰুপথাৰ বৰপথাৰ দুয়োখন নগৰকে অসমৰ দহখন আটাইতকৈ পৰিষ্কাৰ নগৰৰ ভিতৰত ৰাখিব পাৰিম আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব ইয়াৰ পিছত কোনোবা আন চহৰত এই ব্যৱস্থা ল'ব নেকি আচলতে স্বচ্ছ ভাৰত এই অভিযানটো এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া গাঁৱতেই হওক চহৰতেই হওক আমি এই প্ৰক্ৰিয়া সদায় যিমান পাৰোঁ ৰাইজৰ মাজত গৈ কৰিবলৈ যত্ন কৰিম আজি আমি সৰুপথাৰ চহৰত স্বচ্ছ ভাৰত অভিযানৰ চাফাই অভিযান আমি কৰিছোঁ আৰু খুব ভাল লাগিছে এইকাৰণে যে সৰুপথাৰ নগৰৰ সকলোবিলাক ৰাইজে ইয়াত ওলাই আহিছে বিশেষকৈ আইসকল মহিলাসকল তেখেতসকলে নগৰখন পৰিষ্কাৰ কৰিবলৈ যেনেদৰে আজি ওলাই আহিছে কেইবাশ মহিলা যেনেকৈ ওলাই আহিছে ই আমাক উৎসাহিত কৰিছে আৰু সৰুপথাৰ বৰপথাৰ এই দুয়োখন নগৰৰ লগতে সমগ্ৰ সমষ্টিটোক আমি প্লাষ্টিক মুক্ত কৰাৰ এটা অভিযান এক তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ দ্বাৰা আমি সেই কথাৰো এটা সজাগতা সৃষ্টি কৰিব বিচাৰিছোঁ আমি আশা কৰিছোঁ যে আহি থকা দিনবিলাকত আমি সৰুপথাৰ বৰপথাৰ দুয়োখন নগৰকে অসমৰ দহখন আটাইতকৈ পৰিষ্কাৰ নগৰৰ ভিতৰত ৰাখিব পাৰিম আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব ইয়াৰ পিছত কোনোবা আন চহৰত এই ব্যৱস্থা ল'ব নেকি আচলতে স্বচ্ছ ভাৰত এই অভিযানটো এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া গাঁৱতেই হওক চহৰতেই হওক আমি এই প্ৰক্ৰিয়া সদায় যিমান পাৰোঁ ৰাইজৰ মাজত গৈ কৰিবলৈ যত্ন কৰিম আজি আমি সৰুপথাৰ চহৰত স্বচ্ছ ভাৰত অভিযানৰ চাফাই অভিযান আমি কৰিছোঁ আৰু খুব ভাল লাগিছে এইকাৰণে যে সৰুপথাৰ নগৰৰ সকলোবিলাক ৰাইজে ইয়াত ওলাই আহিছে বিশেষকৈ আইসকল মহিলাসকল তেখেতসকলে নগৰখন পৰিষ্কাৰ কৰিবলৈ যেনেদৰে আজি ওলাই আহিছে কেইবাশ মহিলা যেনেকৈ ওলাই আহিছে ই আমাক উৎসাহিত কৰিছে আৰু সৰুপথাৰ বৰপথাৰ এই দুয়োখন নগৰৰ লগতে সমগ্ৰ সমষ্টিটোক আমি প্লাষ্টিক মুক্ত কৰাৰ এটা অভিযান এক তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ দ্বাৰা আমি সেই কথাৰো এটা সজাগতা সৃষ্টি কৰিব বিচাৰিছোঁ আমি আশা কৰিছোঁ যে আহি থকা দিনবিলাকত আমি সৰুপথাৰ বৰপথাৰ দুয়োখন নগৰকে অসমৰ দহখন আটাইতকৈ পৰিষ্কাৰ নগৰৰ ভিতৰত ৰাখিব পাৰিম আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব ইয়াৰ পিছত কোনোবা আন চহৰত এই ব্যৱস্থা ল'ব নেকি আচলতে স্বচ্ছ ভাৰত এই অভিযানটো এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া গাঁৱতেই হওক চহৰতেই হওক আমি এই প্ৰক্ৰিয়া সদায় যিমান পাৰোঁ ৰাইজৰ মাজত গৈ কৰিবলৈ যত্ন কৰিম আজি আমি সৰুপথাৰ চহৰত স্বচ্ছ ভাৰত অভিযানৰ চাফাই অভিযান আমি কৰিছোঁ আৰু খুব ভাল লাগিছে এইকাৰণে যে সৰুপথাৰ নগৰৰ সকলোবিলাক ৰাইজে ইয়াত ওলাই আহিছে বিশেষকৈ আইসকল মহিলাসকল তেখেতসকলে নগৰখন পৰিষ্কাৰ কৰিবলৈ যেনেদৰে আজি ওলাই আহিছে কেইবাশ মহিলা যেনেকৈ ওলাই আহিছে ই আমাক উৎসাহিত কৰিছে আৰু সৰুপথাৰ বৰপথাৰ এই দুয়োখন নগৰৰ লগতে সমগ্ৰ সমষ্টিটোক আমি প্লাষ্টিক মুক্ত কৰাৰ এটা অভিযান এক তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ দ্বাৰা আমি সেই কথাৰো এটা সজাগতা সৃষ্টি কৰিব বিচাৰিছোঁ আমি আশা কৰিছোঁ যে আহি থকা দিনবিলাকত আমি সৰুপথাৰ বৰপথাৰ দুয়োখন নগৰকে অসমৰ দহখন আটাইতকৈ পৰিষ্কাৰ নগৰৰ ভিতৰত ৰাখিব পাৰিম আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব ইয়াৰ পিছত কোনোবা আন চহৰত এই ব্যৱস্থা ল'ব নেকি আচলতে স্বচ্ছ ভাৰত এই অভিযানটো এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া গাঁৱতেই হওক চহৰতেই হওক আমি এই প্ৰক্ৰিয়া সদায় যিমান পাৰোঁ ৰাইজৰ মাজত গৈ কৰিবলৈ যত্ন কৰিম